পুনৰ জিএছটি এইবাৰ ভাড়া ঘৰত কোনে ভৰিব লাগিব অতিৰিক্ত জিএছটি ভাড়াতিয়া নে মালিক পক্ষই আপুনি যদি ভাড়াঘৰৰ বাসিন্দা তেন্তে এতিয়াৰে পৰা আপুনিও ভৰিব লগা হ'ব পাৰে ঘৰ ভাড়াৰ উপৰিও অতিৰিক্ত 18% জিএছটি গাখীৰ গুড় পিঠাগুড়ি পনীৰকে ধৰি অত্যাৱশ্যকীয় কেইবাবিধো সামগ্ৰীৰ ওপৰত শেহতীয়াকৈ কেন্দ্ৰই আৰোপ কৰিছিল জিএছটি ফলত বৃদ্ধি পাইছিল প্ৰতিবিধ সামগ্ৰীৰ দাম জিএছটিৰ নতুন নিৰিখ বৃদ্ধি আৰু জিএছটি আৰোপে মাথোমাৰ খুদাইছে দেশৰ সৰ্বস্তৰৰ জনতাক জিএছটি আৰু মূল্যবৃদ্ধিৰ বিৰুদ্ধে ৰাজপথত প্ৰতিবাদ সাব্যস্ত কৰিছে বিৰোধী দল সংগঠনৰ লগতে ভুক্তভোগী জনতাই এনে সময়তে পুনৰ কেন্দ্ৰই নতুনকৈ জিএছটি আৰোপ কৰিছে ভাড়াঘৰত 18 আগষ্টৰ পৰা কাৰ্যকৰী হ'ব জিএছটিৰ এই নতুন নিৰিখ জিএছটিৰ নতুন নিৰিখ অনুসৰি ভাড়াঘৰত থকা বাসিন্দাই ঘৰ ভাড়াৰ উপৰিও ভৰিব লাগিব 18% অতিৰিক্ত জিএছটি কি আছে জিএছটিৰ নতুন নিৰিখত কোনে কোনে ভৰিব লাগিব অতিৰিক্ত 18% ভাড়াকৰ জিএছটিৰ পূৰ্বৰ নিয়ম অনুসৰি যদি কোনো ব্যক্তিগত খণ্ডৰ ব্যৱসায় বা প্ৰতিষ্ঠানে কোনো কাৰ্যালয় বা ঘৰ ব্যৱসায়িক স্বাৰ্থত লীজত লয় তেন্তে তেওঁ ভৰিব লাগে দ্ৰব্য আৰু সেৱা কৰ চমুকৈ জিএছটি ইয়াৰ বিপৰীতে যদি কোনো ব্যক্তি বা প্ৰতিষ্ঠানে বাসগৃহ ভাড়ালৈ লয় তাৰ বিনিময়ত ভৰিব নালাগে কোনো জিএছটি জিএছটিৰ নতুন নিয়ম অনুসৰি আৱাসগৃহৰ বাসিন্দা যদিহে জিএছটিৰ অধীনত পঞ্জীয়নভুক্ত ব্যৱসায়ী হয় তেতিয়া তেওঁ ভৰিব লগা হয় ভাড়াৰ উপৰিও 18% জিএছটি গুৰুত্বপূৰ্ণ কথাটো হ'ল অতিৰিক্ত 18% জিএছটি তেতিয়াহে কাৰ্যকৰী হ'ব যদিহে ব্যৱসায়ীজন জিএছটি পঞ্জীয়নভুক্ত হয় আৰু জিএছটি পৰিশোধৰ তালিকাত পৰে এতিয়া প্ৰশ্ন হয় কোনসকল ব্যক্তিয়ে জিএছটি পৰিশোধ তালিকাত অন্তৰ্ভুক্ত হয় যেতিয়া কোনো ব্যৱসায়ীৰ বাৰ্ষিক আয় নিৰ্ধাৰিত সীমাতকৈ অধিক হয় তেতিয়া ব্যৱসায়ীজন জিএছটি পঞ্জীয়নভুক্ত হোৱাটো বাধ্যতামূলক আৰু এই নিৰ্ধাৰিত সীমা ব্যৱসায়ৰ ওপৰত নিৰ্ভৰ কৰে যদি ব্যৱসায়ীজন ছাৰ্ভিচ প্ৰভাইডাৰ হয় তেওঁৰ বাৰ্ষিক আয় 20 লাখ আৰু যদি ব্যৱসায়ীজন দ্ৰব্য আৰু সেৱা যোগানকাৰী হয় তেওঁৰ বাৰ্ষিক আয় 40 লাখৰ ওপৰত হ'লে তেওঁ জিএছটি পঞ্জীয়নভুক্ত হ'ব লগা হয় আৰু জিএছটি পঞ্জীয়নভুক্ত ব্যৱসায়ীসকলে জিএছটিৰ নতুন নিৰিখ অনুসৰি এতিয়াৰে পৰা ভাড়াঘৰৰ ক্ষেত্ৰতো ভৰিব লাগিব অতিৰিক্ত 18% জিএছটি